বৰষুণ লাগে লাগে বুলি সেই ভেকুলি বিয়া পাতি দিছিলে নহয়, এতিয়া আমাৰ চোতাল এনেকুৱা বৰ ভাল লাগিছে আৰু দেখিবলৈ। আখাল বিস্তাৰ ওলাব নোৱাৰা হৈ গৈছো আৰু গোটেইখন একেবাৰে। অ ছোৱালী, কিয় এই বোকাখন খৰচ থাকিব লাগে? মই এই বান্ধৱী এজনীৰ ভাগৰ ল'ৰা এটা আহিব আকৌ। তই হাঁহিছ যে, তোৰ ভাগৰ ইমান বান্ধৱী থাকেনে নে কোনোবা বান্ধৱ? সেইজনী বান্ধৱ নহয় অ বান্ধৱী, কেলৈ থাকিব? তহঁতৰহে আজিকালিহে নাই বান্ধৱী নাই, অকল মোবাইলটোহে চিনি পাওঁ। আমাৰ অন্য আকৌ মোবাইল নাছিলে যে আমি বান্ধৱীৰ লগতে কথা পাতোঁ আৰু। নহয় মই বোলো এক্স বয়ফ্ৰেণ্ড আছিলে নেকি আৰু, সেইজনী মনে মনে থাক, নকবি বাপেৰ আগত কলে আৰু মৰিলি আৰু মোৰ এক আছিলে বুলি কলে চশমা ভাঙিব। চশমাখন ভাঙিবলৈ দি হয় গোপিনী এই আলিমৰ পৰা আগবাই লৈ আহিবিগে, ল'ৰাটোৱে আকৌ চিনি নাপাবলৈও আছে নহয়। আইঅ ইমানো মাইকী মৰা নাই, সি আৰু চিনি নাপাব। মই নহ'লে তই যা আগবাঢ়ি যা, তাক লৈ আগে যা, মই চিনি নাপাওঁ আকৌ। এই পাবি বগাকে ওখকে ল'ৰা এটা আহিব। অঁ হ'ব যা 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 যা। ইমান দেৰি কৈছে, ইমান দেৰি নাই অহা যে কেলে বাৰু। অ' দাদা, আপুনিয়ে দিবা আমাৰ ঘৰলৈ আহিছে যে আলহী। অঁ হয় তোমালোকৰ ভালকে আহিছিলোঁ, গাঁতচোন 50টামান ভাজেই দিছা। কি ক'লা? একো নাই কোৱা, বোলা। অঁ ঠিক আছে বোলা। তুমি ল'ৰানে ছোৱালী ধৰিবই পৰা নাই, ইয়াক চেক কৰিব লাগিব। কোনটো তোমালোকৰ হয়? সেইটো অঁ গোটেইটো মাইকীয়ে। ও আহিলি? অঁ ভালনে আপোনাৰ? অঁ ভালেই ভালেই। পিছে তই ভাওনা চাওনা কৰি আছো নে নাই? অঁ কৰি আছো কৰি আছো। অঁ আজি নাছিলে মানে? আজি নাই নাই কেইদিনমান নাই। অঁ সেইকাৰণে আমাৰ হলাহ বুলি ক'লি। অঁ অঁ আহ আহ ঠিক আছে বলক। অঁ বান্ধৱী আকৌ ল'ৰা পাই জীয়েক কোন পাহৰিলেই, গাত 50টামান ভাজ লৈ এনেকুৱা এনেকুৱা কৰি এইডাল কিয়? মাইকী নে মতা জানো? অ মা মা ঐ ঐ এইফালে হেৰি নহয়, সেইটোনো গাত হেৰি 50টামান ভাজ লৈনো কিনো সেনেকৈ কথা কৈ থাকেনো? হেই এজনী এইফালে আহিলচোন এইফালে আহিলো, তেনেকৈ ক'ব নাপায়, সি ভাওনা লৈ লৈ তাৰ ভাজটোৱে তেনেকুৱা হৈ থাকিলে। অঁ হয় নি? অঁ নক'বি নেপায় নহয়, এভাগ ভাওনাৰ সাতটা সবাহৰ সমান। মই ভাবিলোঁ আকৌ যিটো ভাজন দিছে আৰু সি, মই বোলো আৰু সেইডাল আকৌ কি আহিলে আকৌ। তই সেই লোকৰ সেই চৰ্চা কৰিব লাগে, যা কথা পাতগে। ঐ দাদা, অঁ মা বহিলা যে মাটিতে বহি দিলো আৰু, হেৰি আপুনি বোলে ভাওনা পাত লয়? হ' কৰি আছো আৰু। অঁ হেৰি পিছে মালটো পায় নাই? হে কি কোৱা, কিবা এটা হয় আৰু চলি থাকিবলে। অঁ ভাল ভাল কথা ভাল কথা, মই আৰু ঘৰতে আৰু মই এনেকে থাকো আৰু। ঠিকে আছে দিয়া। অঁ আপোনাৰ ভৰি হাতো বৰ ধুনীয়া, বৰ ধুনীয়া, একেবাৰে বগা চগা আপেলটো নিচিনা আৰু। কি কৈ পিছে গাৰ্লফ্ৰেণ্ড আছে নাই? ময়ো ভাবি আহিছো ঘৰত, আমাৰ তাততো নাই, ইয়াতে যাম নেকি তোমাৰ লগত? ওলাব ওলাব, মিছা মাছ ধৰিম। হ'ব এক দীঘল দীঘল যাই লাগে আমাৰ মিছা মাছ হয় নাই? ওলাবা? অ ওলাম। যাবি আমাৰ এইপিনে ধেৰ মাছ ওলাই, কাপোৰ কানিকেইটা সলাই ল'বি, আমাৰ পিছফালখন ওলাব ন বেলেগ বোকা অ দেই। ঠিক আছে চাহকণ খা খা। হ'ব এইবোৰ 50টামান ভাজ লৈ খোজকাঢ়ি থাকিবি দেই, হয় চগু এটা মাৰি দিবলৈ মন যায় এনেকুৱাতে ধেমালি অকণ কৰি লোৱা দেই, এই
কি যে ধেমালি কৰা বোলা তই বুলিয়ে কৈ তোৰ লগত থাকি থাকি তোক ছোৱালী ছোৱালী ফিল লাগিছে মোক ছোৱালী মানুহ পোৱা দেখি তোৰ ভাল লাগিছে নাই লগা নাই লগা তই আকৌ মাইকী নহয় আকৌ মতাই হয় অকণমান মই চাই চিতি থাকিব লাগিব তই মানে বৰ ভাল পাইছ পোৱা দেখি তই ৰং পাইছ ঘৰতে দিমা ক'ত মৰে মৰকে এই ভৰিছে আইঔ দিমা